ya, Dal? Dal tuh bahut bahut ya. নমস্কাৰ টৰালি লাইভৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি এখন সুস্বাদু ভাতৰ থালি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। আশা কৰিছো আপোনালোকে মোৰ ভিডিঅটো চাই নিশ্চয় ভাল পাব আৰু ভাল পালে লাইক শ্বেয়াৰ কমেন্ট আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। হৈছে আমাৰ ঘৰৰ পুখুৰীৰ মাছ ৰাতিপুৱাই ধৰা হ'ল। হালধি দিছো, নিমখ দিছো, এইখিনি ভালদৰে মিক্স কৰি লৈছো। মিঠাতেল গৰম হৈ গ'ল, এতিয়া মই ইয়াত মাছ কেইজনী দি দিম। মাছ ফ্রাই কৰি থাকোঁতে এক পিচ খোৱাৰ মজাই বেলেগ। এফালে কাৱৈ মাছ পুৰা, কাৱৈ মাছৰ পিটিকা কৰিম। এজনী কাৱৈ মাছ বৰ ডাঙৰ এজনী পালে, নালিয়াই ধৰিছিলে। ইয়াৰ পেটুখিনি মই গুচাই পিনি এইখিনি খুন্দনাত দিম। এইখিনি ইয়াৰ পেটুখিনি মই ছাইড কৰি ল'লোঁ। এইখিনি এতিয়া মই খুন্দনাত মাছখিনি দি দিম। ইয়াত মাছ দি দিছোঁ। পিঁয়াজো দিছোঁ, সৰু চাই এটা পিঁয়াজ। তাৰপাছত আদা আৰু ধনিয়াৰ পাত আৰু ইয়াত ভোট জলকীয়া এক অকণমান দি দিছোঁ। লগতে মই নিমখো দি দিছোঁ। আৰু এইখিনি এতিয়া মই ভালদৰে খুন্দনাত খুন্দিম। মাছ পিটিকা এনেদৰে খুন্দি খোৱাৰ মজাই বেলেগ। খুন্দনাত আপোনালোকে খুন্দি খাবচোন, বৰ ভাল লাগে। এইফালে আমাৰ খুন্দি লোৱা কাৱৈ মাছৰ পিটিকাটো মই অকণমান মিঠাতেল দি দিছোঁ, তেতিয়া খাই আৰু বেছি ভাল লাগিব। এইখিনি ভালদৰে সানি মেকুৰীয়ে মাত মাতিলে এইফালে। ইয়াৰ পাছতে মই এটা গ্ৰীণ চাটনি বনাম। প্ৰথমতে মই এইখিনি ধুই লৈছোঁ ভালদৰে। ইয়াত আছে মচুন্দৰী আছে, তাৰপাছত ধনিয়া আছে, আৰু দেখুৱাইছোঁ মই আপোনালোকক, এইটো চিনি পাইছেনে, এইটো হৈছে টেঙেচি, টেঙেচি পাত, আৰু এয়া হৈছে মানিমুনি। এইখিনি গোটেইখিনি আমি পিচিম। পিচিম মানে মই নহয়, নালিয়া পিচিব, আৰু পটাত পিচাৰ অকণমান সোৱাদেই বেলেগ। তো আজি পটাত পিচি খাম। ইয়াৰ ৰচুন আছে, আদা আছে, আৰু এয়া জলকীয়াও আছে। এতিয়া এইখিনি পিচি আপোনালোকক দেখুৱাম মই কেনেদৰে বনাওঁ, মই নহয় নালিয়া কেনেদৰে বনাই মই আপোনালোকক দেখুৱাম। এইখিনি অকণমান গুড়ি কৰি লোৱা হ'ল, আৰু এইটো আমি অনলাইন লৈছিলোঁ। ইয়াত চালাড বনাবলৈ খুব ভাল হয়। আৰু এইখিনি এতিয়া পটাত পিচিব লাগিব। এইফালে আমাৰ গ্ৰীণ চাটনিবিধো তৈয়াৰ হৈ গ'ল, পুৰা জ্বলা, আৰু ইয়াত নিমখ এড কৰা হৈ গ'ল। আমাৰ জেকিলে মাছ বইল কৰোঁ, সি আকৌ মাছ বইল খাই খুব ভাল পায়। মানে মাংস বইল কৰিলে মানে ইমান বেছি ভাত নাখায়, কিন্তু শুদাকেতো ভাত নাখায়, কিন্তু মাছ বইল কৰিলে কিন্তু পূৰা খাই ভাল পায়। আৰু তাক বিস্কুট তিনিটামান দি দিওঁ খাবলৈ, আৰু তাৰ ফেভৰেট বিস্কুটটো হৈছে এইটো, এইটো হৈছে 50-50, যিটো মোৰো বহুত বেছি ভাল লাগে। তোৰ হতলৈ নাই অনা, তহঁতলৈ অনা নাই? চেকি কি কি খালা আগতে? অঁ তুমি বিস্কুট অলৰেডি খালাই, লোৱা। প্ৰথমতে নাখৰা দেখাবলৈ খুব জানা, ল খা, মই দি দিম আকৌ, মই বেলেগক দি দিম। ছখন বিস্কুট খালি তই, তহঁতকে দিলো তেন্তে, ল খা, কাজিয়া নকৰিবি। অঁ বেচা তই খাব নেপালে, তই এইটো খা, ৰাতিপুৱা আজি চাহ আৰু পিঠা অলপ ভালকৈ খাই ল'লোঁ। সেইটো কাৰণে ৰাতিপুৱাৰ খানাটোৱে আজি অলপ দেৰি হৈছে, আৰু দেৰি হ'ল যেতিয়া আৰু অকণমান দেৰিয়ে হওক বুলি ভালকৈ কিবাকিবি বনাই খাম বুলি ভাবিছোঁ আজি। এইফালে খুতৰা, তাৰপিছত এইটো নামটো কি আছিলে, এইটোৰ নাম হৈছে মাটি কান্দুৰী। মাটি কান্দুৰী আৰু খুতৰা দাইলত দিলে খুব ভাল লাগে, লগতে কণ বিলাহী থাকিলেতো আৰুৱে ভাল। আৰু কণ বিলাহী দুটামান দেখি পাইছোঁ ভিতৰত,
কিন্তু ভাল হৈ আছে নে বেয়া আছে সাবলৈব ইয়া আমাৰ ব্রকলি লাগিছে এটু এটা এটু এটা এটু ডাঙৰ হৈছে কোন উছৰাছিকে ইমানকে আছে হৰ হৰকে মা এটু কি খুটৰাটো এটু খুটৰা এটু সা এই জুপা অলপ ডাঙৰ হৈ আছে কোন বিলাহী আছিলে ভাগ্য ভাল কোন বিলাহী 6-7টা মান আছে বাকি ইয়াত মই ধনিয়াও দি দিছো ধনিয়াৰ যেহেতু সিজন হেতু কাৰণে সবতে ধনিয়া আমি ব্যৱহাৰ কৰা হৈছে এখিনি মই এটা ধুই লম ফেলে কুকাৰত ডাইল দি দিছো এফালে হাকখিনিও দি দিছো গতে বস্তুখিনি মই দি দিছো পানীও মই ইয়াত দি দিছো আপোনালোকে ডাইলখিনি কিমান পানী দি খাব বিচাৰে তাৰ বেছিছত দিব তাৰপিছত ইয়াত অকণমান কেঁচা মিঠাতেল দি দিছো ইয়াত মই দিম পিঁয়াজ পিঁয়াজ মই আধা ফাল সৰু সৰুকৈ কাটি লৈছিলো আৰু ঢাকনি লগাই এতিয়া মই ইয়াত দুটা হুইচেল মাৰিবলৈ দিম তাৰপিছত আমাৰ দাইলো তৈয়াৰ হৈ যাব জেকিৰ কাৰণে হৈ গ'ল এইখিনি বন্ধ কৰি দিছোঁ এতিয়া জেকিলে ভাত আমি এনেকৈ তৈয়াৰ কৰোঁ বইল কৰি দিলে বেছি ভাল পায় ভাতখিনি উতলাই দিলে বেছি ভাল পায় কিন্তু এইখিনি গৰম ভাত সেইটো কাৰণে মই তাক আজি এনেকৈ দিম সানি দিম আৰু সি পানী খাবলৈ বহুত বেয়া পায় সেইটো কাৰণে আমি কি কৰোঁ ভাততে যেতিয়া বইল কৰোঁ তাৰ কাৰণে তেতিয়া পানী আমি ঢেৰ দি দিওঁ তাৰ ভাত ৰেডি হৈ গ'ল দাইল ঠাণ্ডা হয় মানে এইখিনি মই জেকিৰ কাৰণে উলিয়াই লৈছোঁ জেকিক দি দিওঁ কাৰণ 11টা বাজি গ'ল এতিয়ালৈকে সি ভাত খোৱা নাই বুটলু ভাত আহি গ'ল ভাত আহি গ'ল তোমাৰ ভাত আহি গ'ল এইফালে দাইলো ৰেডি হৈ গ'ল কিন্তু ইয়াতে মই আৰু এটা ৰহ বনাওঁ মানে কি হ'ল মাছ ফ্ৰাই যিখন কেৰাহীত মই কৰিছিলোঁ এই কেৰাহীত মই তেল চেল একো নিদিওঁ যি অকণমান তেল দেখিছে সেইখিনিতে মই আকৌ এই দাইলখিনি অকণমান গৰম কৰি দিম এনেও গৰমে হৈ আছে বাৰু কিন্তু তেল অকণমান যিহেতু লাগি আছে আৰু মাছ মাছ লাগিব ভাল লাগিব তো এইটো কাৰণে মই ইয়াতে আকৌ এবাৰ দুটামান পাঁচফোৰণ দি পিনি সেইখিনি বনাই দিম দুটামান দি দিছোঁ পাঁচফোৰণ দাইলো হৈ গ'ল ভাতো হৈ গ'ল মাছ চব হৈ গ'ল এতিয়া আৰু লাহেকৈ লাহেকৈ মানে কি আৰু অলৰেডি লাগিছে বহুত এতিয়া আৰু খাম আৰু এইফালে আছে বেঙেনা গাজৰ আলু বুটৰ ভাজি এইফালে মাছ ফ্ৰাই ঘৰৰ মাছ হয় পুখুৰীৰ এয়া হৈছে কাৱৈ মাছৰ পিটিকা তাৰপাছত এয়া হৈছে গ্ৰীণ চাটনি তাৰপাছত এইফালে লৈছোঁ দাইল খুতৰা দাইল কণ বিলাহী আছে কেতিয়াবা মাছ মাংস নাথাকিলেও খাই বহুত ভাল লাগে সুদাকৈ খাই কেতিয়াবা বহুত বেছি ভাল লাগে আৰু বিশেষকৈ ঘৰুৱা মাছ বুলি ক'লে আৰু কথাই নাই মাছ পিটিকা অকণমান খাই লওঁ মাছ পিটিকাটো আৰু কাৱৈ মাছৰ পিটিকা ক'লে আৰু কি আৰু গ্ৰীণ চাটনিটো এনেকুৱা জ্বলা নালিয়া এনেকুৱা জ্বলাকৈ বনাইছে নহয় কিন্তু খাবলৈ বহুত ভাল হৈছে আৰু এই কুকুৰ এফালে ওপৰত বহি খাইছোঁ একদম ইহঁতৰ কেনেকুৱা উপদ্ৰৱ আৰু টেঙেচী চাটনিটো আপোনালোকে খাই চাবচোন বহুত বেছি ভাল লাগে অকল টেঙেচী চাটনিও খাই ভাল লাগে বাকী চবটো মিক্সটো ভালেই লাগে দাইল দাইলটো বহুত বঢ়িয়া আছে